তো গাইজ, আজি নতুন এটা ভিডিও লৈ আহিছোঁ। আজি ভিডিওটো হৈছে এতিয়া ব্ৰহ্মপুত্ৰ, মহাবাহু ব্ৰহ্মপুত্ৰত মাছ ধৰিবলৈ যাওঁ আৰু মই দেখাম, যিহেতু মই ইমান এক্সপিৰিয়েঞ্চ নাই। আপোনালোকে ভাবিছে মাছ ধৰিব যায় ব্ৰহ্মপুত্ৰত, গতিকে সেইটোনো কি ডাঙৰ কথা, কিন্তু মই এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ। আৰু আপোনালোকে চাগে চেপাৰে মাছ ধৰা দেখিছে, জাল লৈ মাছ ধৰা দেখিছে আৰু বিভিন্ন সঁজুলি লৈ মাছ ধৰা দেখিছে, কিন্তু মই আপোনালোকক আজি দেখাম যে 1, 2, 3, 4, 5 আৰু ইয়াত 5, মাত্ৰ 10টা আঙুলিৰে মানুহে ব্ৰহ্মপুত্ৰত মাছ ধৰিব। গতিকে মই তাক দেখাম, গতিকে ব'লক লেটছ গো, যাওঁ ব'লক সোনকালে আহক। গাইজ, আপোনালোকে আহি আছেনে বাৰু? ইয়াত দেখিছে ব্ৰহ্মপুত্ৰৰ বালি চাপৰিত পাইছেহি, এয়া আমি মজৰা বুলি কওঁ। ইয়াত দেখিছে মজৰা, আপোনালোকে কি বুলি কয় বাৰু? এয়া আমি মজৰা বুলি চিনি পাওঁ, ইয়াৰ হয়তো বেলেগ নাম থাকিব পাৰে। এতিয়া গৈ আছোঁ, ইয়াত দেখিছে মই ওপৰৰ পৰা দেখাব চেষ্টা কৰিছোঁ, গতিকে আহক আহক সোনকালে যাওঁ। ইহঁতি মোতকৈ আগত গুচি গ'ল, যোনবিলাক ল'ৰা আছিলে, গতিকে মই অকণমান লেট হৈ গ'ল বিশেষ কাৰণত, গতিকে আহি আছোঁ, সিহঁতক লগ পাব লাগিব। এতিয়া ব'লক ব'লক চক, এইটো মাছ ধৰি আছোঁ আমি। আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব। দেখিলে কোনো জাল আৰু কোনো সঁজুলি নোহোৱাকৈ কেনেকৈ মাছ ধৰিছে, মানুহৰ হাত দুখনে বহুত কাঁপি। দেখি আছে মাছ কেনেকে ধৰিছে, গতিকে মই অলপ ধৰিব চেষ্টা কৰো। আৰু এতিয়া মই ধৰিব চেষ্টা কৰো, আপোনালোকে চাওক। চক চক চক, মাছ পাই গ'লোঁ, দেখিছেনে? পাৰিছোঁ আৰু অলপ চলপ, চেষ্টা কৰিছোঁ কিন্তু মই ইমান নোৱাৰোঁ, গতিকে এটা পালোঁ, এতিয়া যথেষ্ট হৈ যাব আজি সাজৰ কাৰণে। এতিয়া বেলেগ ঠাইলৈ গৈ আছোঁ, গতিকে চব ৰাওনা হৈছে। মই সম্পূৰ্ণ দেখাই আছোঁ আপোনালোকক। আপোনালোকে চোৱক এইবিলাক সৰু সৰু মাছ, বলিহৰা মাছ। আমি এতিয়া চৰিয়া তৰিয়া লৈ গৈ আছোঁ, ইপাৰলৈ সৰু সৰু নদী আছে। দেখিছে চক, নাৱত কোনো সঁজুলি নাই, হাতেৰে নাও ওলাইছে কেনেকৈ, মই দেখাই আছোঁ। এই ইপাৰৰ পৰা সিপাৰলৈ গৈছোঁ আৰু নাৱত কোনো সঁজুলি নাই, গতিকে হাতেৰে চব কাম হৈ গৈছে, দেখিছেনে নাই? পাৰিলে সকলো কৰিব পাৰি হাত দুখনে, গতিকে বাকী কোনো প্ৰয়োজন নাই, মাথো দিমাগৰ প্ৰয়োজন। চব ইমান ডাঙৰ মিছা মাছ ধৰিছে চক, থেংক চক থেংক চক,
itu mau khodai hakolo bidat pinih toka apalagi dekisa nisso, atau itu mas doisor, tetapi itu pinih aso, ketika itu dekam itu apalagi video itu saya takok, coba mau dekaya aso, ya dekisa, itu karena pinih taku, mau mas doisor itu pinih aso, lase lagi apa, mau abosta soksun, banyak besi huayen aye. Mau itu ya nuka pasti, karena mau kalau di dalam ini takut. Lase lagi siapa? Itu, ayo kita ya sok kuna kiman pala ma dekhai disu ye jono iman ya sok e amar to poltinor bitor ada ke jono poltinor ada ke ya otike hatre kiman dhoyo pai apnaka dekha pa chesta korilu aru jodi video to bhal lagise like koribo comment koribo aru comment kori janabo kenuka lagile ya jono bar he jono eke samane paise gutai kijone গটিকে যদি ভাল লাগে লাইক কই দিব আর কমেন্ট কইব আর সাবস্ক্রাইব কইব কেতা না পাহরিব গটিকে আজিলে ভিডিওটো ইমানে বাই বাই।